ভাৰত সংস্কৃতি উৎসৱত নগাঁৱৰ নৃত্যশিল্পীৰ সাফল্য। যোৱা 15 ডিচেম্বৰত পশ্চিমবংগৰ বৰ্ধমানত অনুষ্ঠিত হৈছিল ভাৰত সংস্কৃতি উৎসৱ। হিন্দুস্তান আৰ্ট এণ্ড মিউজিক ছ'চাইটিৰ সৌজন্যত অনুষ্ঠিত হোৱা এই উৎসৱত নগাঁও অগ্ৰণী নৃত্যকলা বিদ্যালয় সংস্কৃতি কলাক্ষেত্ৰৰ ছাত্ৰীসকলে বিশেষ সাফল্য লাভ কৰি জিলাখনলৈ গৌৰৱ কঢ়িয়াই আনিছে। নৃত্য, লোকনৃত্য, আঞ্চলিক নৃত্য, ৰবীন্দ্ৰ সংগীত, সত্ৰীয়া নৃত্যকে ধৰি বহুকেইটা বিষয়ত প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি বিভিন্ন শাখাত পুৰস্কাৰ বুটলিবলৈ সক্ষম হৈছে। উল্লেখ্য যে মিনিষ্ট্ৰী অফ কালচাৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই আয়োজন কৰা এই প্ৰতিযোগিতাত প্ৰথম পুৰস্কাৰ লাভ কৰা ছাত্ৰীসকলে থাইলেণ্ডত অনুষ্ঠিত হ'বলগীয়া আন্তঃৰাষ্ট্ৰীয় নৃত্য গীতৰ প্ৰতিযোগিতাত বিনামূলীয়া অংশগ্ৰহণৰ সুবিধা গ্ৰহণ কৰিব পাৰিব বুলি সংস্কৃতি কলাক্ষেত্ৰৰ প্ৰশিক্ষক ডিম্পী বৰাই এনেদৰে কয়। মই মানে ধৰক আপোনাৰ এই বছৰ সৈতে 3 বছৰ হৈছে। আগতেও ল'ৰা ছোৱালীখিনিক মই এনেকৈ নি আছোঁ আৰু ল'ৰা ছোৱালীখিনিক মানে সৰ্বভাৰতীয় পৰ্যায়ত মোৰ নিয়াৰ এটা সপোন আছিলে। সেই আশা মোৰ পূৰণ হৈছে। তেওঁলোকে বিগত বছৰৰ দৰে এইবছৰো মানে ভাল পুৰস্কাৰে অৰ্জন কৰিছে। টোটেল আপোনাৰ 13টা আমি পাৰ্টিচিপেট কৰিছিলোঁ, তাৰে 11টা পুৰস্কাৰ পাইছোঁ। আপোনাৰ পশ্চিমবংগৰ বৰ্ধমান চহৰত টাউন হল বুলি কয়, তাৰ অডিটৰিয়ামত হৈছিলে। হয় হয়, নগাঁৱৰে গৌৰৱ বুলি মই ভাবোঁ। ল'ৰা ছোৱালীখিনিক লৈ পেলাই এটা সপোন আছিলে যাতে তেওঁলোকে সৰ্বভাৰতীয় পৰ্যায়ত মানে এটা স্থান পায়, আৰু মই ভাবিছোঁ তেওঁলোকে মই ভাবাৰ ধৰণে কৰিব পাৰিছে। বিগত বছৰৰ দৰে এই বছৰো বহুত পুৰস্কাৰ পাই পেলাই অসমৰ লগতে আমাৰ নগাঁৱলৈ গৌৰৱ কঢ়িয়াই আনিছে, আৰু এইবাৰ 13টাত আপোনাৰ 11টা পুৰস্কাৰ পাইছে। পশ্চিমবংগৰ বৰ্ধমান চহৰত হৈছিলে। প্ৰথম পুৰস্কাৰ প্ৰাপ্তসকলক আপোনাৰ থাইলেণ্ড আৰু বেংককক যাবলৈ মানে ফ্ৰী অফ কষ্ট তেওঁলোকে তাত পাৰ্টিচিপেট কৰিব পাৰিব। সেইটো কাৰণে মোৰ খুবেই ভাল লাগিছে, তেনেকুৱা এটা মানে আপোনাৰ অপৰচুনিটি পোৱাৰ কাৰণে। সেইখিনিৰ কাৰণেতো মোৰ ছাত্ৰীসকলকে বিশেষকৈ ধন্যবাদ দিছোঁ। তেওঁলোকে মানে মই ভবাৰ ধৰণে মানে কৰিব পাৰিছে, আৰু লগতে যে ভাৰত সংস্কৃতি উৎসৱৰ মানে যোনে মানে অৰ্গেনাইজ কৰিছে তেওঁলোকলৈও মোৰ বহুত বহুত ধন্যবাদ থাকে। এওঁলোকক মানে যোনকেইজনীয়ে আপোনাৰ থাইলেণ্ড বেংকক পাইছে তেওঁলোকলৈও মোৰ মানে ধন্যবাদ আছে, আৰু যাতে সকলোখিনিকে যাব পাৰে মই তেনেকৈ হেৰি কৰিম বুলি ভাবিছোঁ। চৰকাৰৰ প্ৰতি তেনেকৈ আহ্বান কি বুলি জনাম, কাৰণ আমাৰ ইয়াত দেখিছোঁ শিল্পীসকলৰ প্ৰতি চৰকাৰৰ অকণমান হেৰিটো কমেই থাকে। গতিকে যদি কোনোবাই কিবা হেৰি বিচাৰে মানে দিব বিচাৰে তেতিয়াহ'লে মই খুবেই ধন্যবাদ মানিম। আমি বহুত সুখিত হৈছোঁ তাত নৃত্য কৰিব পাই, আৰু তাৰ আপোনাৰ বহুত বস্তু আমি শিকিবও পাৰিছোঁ। হয়তো বিভিন্ন দেশৰ পৰা বিভিন্ন আহিছে, তাৰ পৰা আপোনালোকে কিছুমানে শিক্ষা গ্ৰহণো কৰিব পাৰিছে, যেনে মানে নৃত্যৰ প্ৰতিয়ে তেনেকুৱা আপোনাৰ বহুত ধৰণৰ ভাল লাগে। আৰু তাত আমাৰ মেমকে বহুত ভাল লাগিছে। ফক ডান্স নাচিছিলোঁ আৰু সত্ৰীয়া নাচিছিলোঁ। কলকাতাত গৈছিলোঁ। এইবাৰ তুমি বিজয়ী হৈছা? হয়। কি স্থান পাইছা? ফাৰ্ষ্ট। হয়। এতিয়া ক'ত যাবা? এতিয়া থাইলেণ্ড যাম। থাইলেণ্ড যাবা, তোমাৰ মনত আনন্দ কেনেকুৱা লাগিছে? বহুত ভাল লাগিছে। ইয়াৰ কাৰণে তুমি কাক ধন্যবাদ দিবা? মাক। তোমাৰ মা কোন? ডিম্পী বৰা।